এটা ভাল খবৰ এই ভিডিঅ'টোৰ যোগেদি আপোনালোকক জনাব বিচাৰিছোঁ। সেই ভাল খবৰটো মূলত যে চাকৰিৰ বিজ্ঞাপন প্ৰকাশ হোৱাৰ কথা আছিল সেই সম্পৰ্কে মুখ্যমন্ত্ৰী ডাঙৰীয়াই আজি কেতিয়া বিজ্ঞাপন প্ৰকাশ হ'ব সেই কথা প্ৰকাশ কৰিছে সাংবাদিকে সোধা প্ৰশ্নৰ উত্তৰত। আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই কি বুলি কৈছে মই সেই কথাখিনি এই ভিডিঅ'টোৰ যোগেদি আপোনালোকক পোনপটীয়াকৈ শুনাম। এতিয়া মূল কথাটো হৈছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই আজি সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত প্ৰকাশ কৰে যে অহা 7 অক্টোবৰৰ দিনাখন 5000 পোষ্টৰ বিজ্ঞাপন ওলাব। আকৌ কৈছোঁ যে অহা অক্টোবৰ মাহৰ 7 তাৰিখে 5000 চাকৰিৰ বিজ্ঞাপন ওলাব বুলি আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াই সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত প্ৰকাশ কৰে। লগতে 22000 চাকৰি এডভাৰটাইজৰ কথাটো প্ৰকাশ কৰিছে, অক্টোবৰ মাহতেই প্ৰকাশ পাব বুলি কৈছে। আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ বক্তব্যৰ পৰা বুজা গ'ল যে প্ৰথম সপ্তাহত যি 7 তাৰিখে যি 5000 কথা কৈছে তে বাকীখিনি তাৰিখ ঘোষণা কৰা নাই, কিন্তু প্ৰথম কেইদিনত মানে বা প্ৰথম সপ্তাহত 5000হে ওলাব, বাকীখিনি কমে কমে ওলাব, বাকী যিখিনি ওলোৱাৰ কথা আছিলে এডভাৰটাইজ। কিন্তু 22000 সংখ্যাটো তেখেতে কৈছে আৰু 110000 পাৰ হৈ যাবগৈ সৰ্বমুঠ যি চৰকাৰে নিযুক্তি দিব বিচাৰিছিলে 1 লাখ, সেইটো 110000 পাৰ হৈ যাবগৈ সেই কথাটো প্ৰকাশ কৰিছে। মই এতিয়া পোনপটীয়াকৈ আপোনালোকক মুখ্যমন্ত্ৰী ডাঙৰীয়াই আজি সাংবাদিকে সোধা প্ৰশ্নৰ উত্তৰত কি বুলি কৈছে কথাখিনি শুনাই দিব বিচাৰিছোঁ, শুনকচোন বাৰু। এটা ৰিক্ত স্থল যুক্ত য'ত খালী ভেকেঞ্চি নথকা এটা আৰক্ষী বললৈ ৰূপান্তৰ হ'ব পাৰে, হ'ব? মই দেখা নাই বাবা, মই চোৱাই নাই কিনো বিতৰ্কিত মন্ত্ৰ, মই ৰাতিটো সোনকালেহে শুই থাকিলোঁ। ইয়াত বিজিকসকলে পিটি কৰিলে তেওঁলোকো, তেওঁলোকে শপত পিটি কৰোঁতে খাই দিছে। তেওঁলোকে ইউনিফৰ্মত খাব লাগে বুলি কথা নহয়, পিটিটো এটা দীক্ষান্ত সমাৰোহৰে এটা পাৰ্ট হয়, যিখিনিয়ে পিছত ভাৰতীয় ফ্লেগৰ নিচানত পিটি কৰিলে শপত সকলোৱে খায় আৰু দীক্ষান্ত সমাৰোহৰ পাৰ্ট এটা হিচাপে পিটিটো আছে পেৰেডৰ লগতে। এই 7 অক্টোবৰত আৰু 5000 পোষ্ট ওলাব, আৰু মই আগতে কোৱাৰ দৰে অক্টোবৰত 22000 ওলাব, 1 লাখটো পাৰ হৈ যাব, এতিয়া 110000লৈকে গতি কৰিব। মুখ্যমন্ত্ৰী ডাঙৰীয়াই কি ক'লে আপোনালোকে শুনিলে, অহা 7 অক্টোবৰত 5000 এডভাৰটাইজৰ কথাটো কৈছে, আপোনালোকক আকৌ এবাৰ শুনাই দিছোঁ, কথাটো ভালকৈ শুনকচোন বাৰু। বিতৰ্কিত মন্ত্ৰ, মই ৰাতিটো সোনকালেহে শুই থাকিলোঁ। ইয়াত বিজিকসকলে পিটি কৰিলে তেওঁলোকো, তেওঁলোকে শপত পিটি কৰোঁতে খাই দিছে। তেওঁলোকে ইউনিফৰ্মত খাব লাগে বুলি কথা নহয়, পিটিটো এটা দীক্ষান্ত সমাৰোহৰে এটা পাৰ্ট হয়, যিখিনিয়ে পিছত ভাৰতীয় ফ্লেগৰ নিচানত পিটি কৰিলে শপত সকলোৱে খায় আৰু দীক্ষান্ত সমাৰোহৰ পাৰ্ট এটা হিচাপে পিটিটো আছে পেৰেডৰ লগতে। এই 7 অক্টোবৰত আৰু 5000 পোষ্ট ওলাব, আৰু মই আগতে কোৱাৰ দৰে অক্টোবৰত 22000 ওলাব, 1 লাখটো পাৰ হৈ যাব, এতিয়া 110000লৈকে গতি কৰিব। গতিকে মূল কথাখিনি ইমানেই, আৰু এনেধৰণৰ গুৰুত্বপূৰ্ণ বাতৰিৰ বাবে আপোনালোকে ইউটিউবত চাই থাকিব। কুমাৰ বসন্ত, অসম, ধন্যবাদ।